Hello everyone, welcome back to my channel. আপোনালোকে যদি weight loss কৰিব বিচাৰিছে, আপোনালোকে যদি তাৰ কাৰণে ভাল workout পোৱা নাই বা ভালদৰে তাক ফলো কৰিব পৰা নাই, তেনেহলে মই আপোনালোকৰ কাৰণে একদম সিম্পল বা কমপ্লেক্স এনেদৰে আপোনালোকৰ কাৰণে এতিয়াৰ পৰা workout plan লৈ আহিম। যিখন সদায় উইকলি বেসিছত হ'ব, মানে এটা উইকত এখন workout plan, নেক্সট উইকত তাতকৈ অলপ বেলেগ, নেক্সট উইকত তাতকৈ অলপ বেলেগ। আপোনালোকে যদি হসাকৈ weight to loss কৰিব বিচাৰিছে, তেনেহলে এইখন ফলো কৰি যাব। এনেদৰে আপোনালোকে কন্টিনিউয়াসলি মই যেনেকৈ উইকলি প্ল্যান দিওঁ হেতু আপোনালোকে উইকলি বেসিছত কৰিব। তেতিয়া আপোনালোকে চাব আপোনালোকৰ weight আপোনালোকৰ কমি আহিব। লগতে আপোনালোকে খোৱা বোৱাটো ওপৰতো যত্ন দিব। আপোনালোকে কি খাব কি নাখাব এই সকলোবিলাক ভিডিও মই আগতে দি থোৱা আছে, আপোনালোকে গৈ মোৰ চেনেলটোত চাই ল'ব। যদি ভিডিওবিলাক ভাল লাগে আপোনালোকে লাইক কৰিব, সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। তেতিয়াহে আপোনালোকে মোৰ এনেধৰণে ভিডিওবিলাক টাইম মতে পাই থাকিব। সো আজি আপোনালোকক মই ফাৰ্স্ট এখন ওয়ার্কআউট প্লেনত আপোনালোকক একদম সিম্পল 4টা এক্সারসাইজ দিম। এই এক্সারসাইজ 4টা আপোনালোকে 2টা বা 3টা ৰিপিটেশনত কৰিব। আপোনালোকৰ দিনটোৰ কাৰণে ই 10 মিনিটতকৈ কম টাইম ল'ব। এই 10 মিনিট আপোনালোকে ওয়ার্কআউট স্টার্ট কৰক। ডেইলি 10 মিনিটকৈ আপোনাৰ শৰীৰটোৰ কাৰণে টাইম দিয়ক। তেতিয়া আপোনালোকে চাব আপোনালোকৰ যিবোৰ আপোনালোকে স্বাস্থ্যজনিত আপোনালোকৰ সমস্যা, আপোনালোকৰ যিবিলাক সমস্যাই আপোনালোকক ভালদৰে দিনটোত চলাফুৰা কৰিবলৈ দিগদাৰ দিয়ে, এই হেনেকুৱা ধৰণৰ সমস্যাবিলাকৰ পৰা আপোনাৰ কি কৰি দিব, দূৰ কৰি দিব। সেইকাৰণে আপোনালোকে এতিয়া কন্টিনিউয়াসলি এই উইকলি প্ল্যানবোৰ ফলো কৰি যাব। সো আজি ফাৰ্স্ট উইকত মই আপোনালোকক এইকেইটা এক্সাৰসাইজ দিছোঁ, যিকেইটা আপোনালোকে ফলো কৰিব। তাৰপিছতে নেক্সট উইকত মই আৰু অলপ বেলেগ এক্সাৰসাইজ দিম। সো লেটস ষ্টাৰ্ট দ্য ভিডিও।
সো আপোনালোকে এই 4-5টা এক্সাৰচাইজ আপোনালোকে ৰাতিপুৱা বা আপোনালোকে যেতিয়াই টাইম পায় তেতিয়াই কৰিব। আপোনালোকে 7 মিনিট 8 মিনিট টাইম ল'ব বা খুব বেছি 10 মিনিট টাইম ল'ব। এই 10 মিনিট টাইম আপোনালোকে দিয়ক। তাৰপিছতে এইকেইটা এক্সাৰচাইজ কৰাৰ পাছত যদি আপোনালোকৰ অলপ ভাগৰুৱা অনুভৱ হয়, কিয়নো আপোনালোকে ডেইলি এক্সাৰচাইজ নকৰিব পাৰে, যদি আপোনালোকৰ অলপ ভাগৰুৱা অনুভৱ হয় তেনেহ'লে আপোনালোকে সেই কুল ডাউন এক্সাৰচাইজবিলাক চাই ল'ব। অলপ বডিটো ৰিলেক্স হ'লে আকৌ নেক্সট দিনা আপোনালোকে কি কৰিব পাৰিব, ভালদৰে আকৌ সেম কণ্টিনিউ কৰিব পাৰিব। আপোনালোকে আপোনালোকৰ অফিচ টাইম থাকে, আপোনালোকৰ ক্লাছ থাকে, কিবা থাকে, ডেইলি আপোনালোকে কি হৈ থাকে, বিজি হৈ থাকে। সেইকাৰণে আপোনালোকে এটলিষ্ট 10 মিনিট সময় দিয়ক আপোনাৰ বডিটোৰ কাৰণে। তেতিয়া চাব আপোনালোকৰ আৰু এনেকুৱা ধৰণৰ বেমাৰ আজাৰ, এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰৰ পৰা আপোনালোকে কি হৈ থাকিব, দূৰ হৈ থাকিব। আৰু আপোনালোকে যেতিয়া নিজকে ফিট ৰাখিব পাৰিব, তেতিয়া আপোনালোকৰ কাম বনত, আপোনালোকৰ খোৱা বোৱা সকলোতে আপোনালোকৰ চব ভালদৰে চলিব। সেইকাৰণে আপোনালোকে এই 10 মিনিট আপোনাৰ শৰীৰটোৰ কাৰণে টাইম দিয়ক। চ' আপোনালোকৰ কাৰণে মই এনেকুৱা ভিডিঅ' আনি থাকিম। আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এনেকৈ উইকলি প্লেন আপোনালোকক দি থাকিম আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব। তেতিয়া আপোনালোকে মোৰ ভিডিঅ' আপলোড হোৱাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যাব। চ' ষ্টে হেপী, ষ্টে হেল্ডি।